Oh, accident hole. Oh, ho, ho. Accident. Okay. Hey guys, welcome to my YouTube channel Rahul Sikya Motor Vlogs. So today my first vlog is my motor vlog. Okay, video to hekalo ke sabo. Unka ki hoy? Abalon ko naam ji. Pratham vlog gudi ke maro maro bhalpa. Hopefully akha koilu. So bolok te goye su mo logo dalo ka number phale. Okay, video to sare ko bolok log paye su. So bolok goye su. Tu swagatam jana chu mon pratham vlog le aru apnake sai ase mor YouTube channel Rahul Sikya Motor Vlogs video sai thakok aru kino channel tu notun ka hibo apnalok otike subscribe korbe na pa hibo Karigaon High School kate porislu ma agot hirno roi ase Bolo kita go thoko. So, bahut dinor khara asle motor vlog kora. Korike aji akharu puron hoye ase. Aha kora apnake video ro sai nisse bhal holo. Eta ami detail dolo so paisu. Tu Gulakhat Jamgori road e pole e rasta ama kora pole Jamgori porokotar borokotar jao paribo. Jitu jam. Khajori dol buli koy. Petrol pump ta banai ase. Kikom video. Bohut deh uluan asli apa sih? Jangan kira, bohong nih apa sih kan? Jarang. Guys, pula fogol. Ita kami awal file ulah jauh. Oke, nakor gula donsi bis pam. Kalau hatat donsi bis, donsi nanti ukur thakangane donsi bis pay. Aku file akan bisa 5% ni. Borodu borhia kau yang sih, na? Borodu mau tak kau yang sih ulu? Borodu borhia kau yang sih? So, Rangadan pamaya, Rangadan nama korpora, pray punthok kilometer mana? Aro, residu nih Rangadan pamule. Beri kayak video sekarang kok. Kenapa kiki bener sih Rangadan? Aro, kalau nervousu ya su. Tapi bener sih aro. Last sih. Ada cha side do, side side naya dia. So Rangadan tinggali pake loh dia left oleh jawali kami, left oleh kalian number jawab parim, siloni jan, left oleh jawab pare, beri kayak kami left long. Nonton toolkit bonus ya.
ৰাস্তা বেয়া আছে কইটো টোল গেট বনাই আছে নতুনকে টঙাজান ভালে যাম বে তো গাইছ দেখিছে বনাই আছে টোল গেট সরকারে পয়সা লৈ আছে পুরা সব ফলে গাইছ বলো কাটিয়া তো ফটোৰ সব কি ধুনিয়া কৰিছে আপোনালোকে ভিডিওটো উপভোগ কৰক আম বৰখন দিব চাগে এতিয়া দেই এতিয়া বতাহ মাৰিছে বতৰ ঠাণ্ডা কৰিছে কিন্তু বৰখন দিলেহে দিগদাৰ হ'ব কিন্তু আপোনালোকে কেনেকুৱা পাইছে জনাব সব দূৰভাৱে আৰু কমেণ্ট বক্সত জনাই দিব বৰষুণ দিছে নেকি ন বৰষুণ দিছে ন বৰষুণ দি অ ৰাম বৰষুণ দিছেচোন অ এইখিনিতে নহ'লে গোটেই তিতি মাবি হে কি পপাৰ্ট হৈ গ'ল এতিয়া বৰষুণ ডাঙৰকৈ দিবলৈ ধৰিলে কেমেৰাটো ভৰাই লওঁ নহ'লে কেমেৰাটো মই এইটো কেছ লগাই নাই দিলোঁ যে নহ'লে এতিয়া ৱাটাৰ ইছ্যু সেইটো কাৰণে গতিকে কেমেৰাটো অকণ দেৰি ভৰাই দিওঁ নহ'লে তিতিলে নতুন কেমেৰা বেয়া হ'ব আজি প্ৰথম দিনতে তো বৰষুণ বহুত দি দিলে সেইকাৰণে কেমেৰা চেমেৰা খুলি লৈ এইখিনি ৰ'বলগীয়া হৈ গ'ল বাইক ইয়াত থৈ দিয়া আছে বাকী ভিউ চব কি ধুনীয়া ভিউ হয় বাগানে বাগান বৰষুণৰ কাৰণে ৰৈ দিবলগীয়া হ'ল আৰু নহ'লে ৰ'ব অকণ দেৰি ৰৈ দিওঁ বৰষুণ আহিলে আকৌ যাব লাগিব তো এইখিনিতে আমি ৰ'লোহি এতিয়া বৰষুণ এৰাই নাই তথাপিও এইখিনিতে অলপ ৰৈ লৈছোঁ বাইকখন এখন বাকী এইফালে ৰাস্তা খালী এইফালে ৰাস্তা খালী বাকী অকণমানতে ইয়াতে ৰওঁ যদি বৰষুণ আহে তেতিয়া মটৰ ব্লগ আকৌ ষ্টাৰ্ট কৰিম আৰু অকৌ অকণমান আগলৈকে যাম তো বৰষুণ আহি গ'ল এতিয়া ভিউটো বঢ়িয়া হৈ গ'ল তো এতিয়া অকণ আগলৈ যাওঁ আগলৈ গৈ ঘূৰি আহিম এইটো বেগটো মাৰিলোঁ টাইম হৈছে এতিয়া 4:07 আধা ঘণ্টামান ৰোৱাৰ পাছত বৰষুণ দিলে এতিয়া তো ব'লক কেনেকুৱা আহিছে নাজানো তো ভিডিঅ'টো এনজয় কৰক আপোনালোকে তো বৰষুণ দিলে এতিয়া চিন্তা নাই এতিয়া বিন্দাছ ভিডিঅ' বনাব পাৰিম আৰু টাইম হৈছে এতিয়া 4:30 বাজিব হ'ব এতিয়া অলপ দেৰি পিছত চাওক ৰাস্তা পাখি এই কি বঢ়িয়া দেখিছে আৰে ৰাস্তা ৱা জাষ্ট লুক এট দিছ চ' চকুৱে কৈ মনিবই পৰা নাই আৰু অকণ যাম আৰু অকণ আগলৈ গ'লে গৰম পানী পাম গৰম পানী ৰিজাৰ্ভ তাতে মানে গৰম পানী এনেও গোলাঘাটৰ গৰম পানী বিখ্যাত জানেই তো ব'লক সেইখিনিলৈকে যাম খালি আজি নোসোমাওঁ বেলেগ এদিনাখন আহিম বেলেগ এদিনাখন সোমাম আজি মানে অকণ সময় নাটনি আৰু যিহেতু ইয়ালৈ অহা কথা নাছিলে সেইকাৰণে আজি নোসোমাওঁ তাত ভইচটো কেনেকুৱা হৈছে নাজানো মোৰ মাইকটো লগোৱা হোৱা নাই নেকি আচলতে মই আকৌ পাছত যদি আজি ভালকৈ নাহে তেতিয়া কাইলৈৰ পৰা আকৌ মই চেষ্টা কৰিম ভালকৈ বনাবলৈ আশা কৰোঁ ভিউটো বঢ়িয়া পাইছে যিহেতু এইটো মোৰ ফাৰ্ষ্ট ব্লগ বা মটৰ ব্লগ আশা কৰোঁ আপোনালোকে মৰম ভালপোৱা দিয়ে মোৰ চেনেলটোত আৰু এনেকৈ আপোনালোকে কমেণ্ট বক্সত জনাব কেনেকুৱা টাইপৰ ভিডিঅ' আগলৈ চাব বিচাৰিব আজি এনেই মানডে আছিল আৰু কেমেৰাটো বনাওঁ মোৰ হ'ল কেইদিনমান এনেই আজি বোলো ভিডিঅ' এটা বনাই দিওঁ চাই যাওক আজি ভিডিঅ'টো কেনেকুৱা পায় নিশ্চয় জনাব বৰষুণ তৰিলে বাৰু তথাপিও আচাকনি মাৰি আছে আগফালে এইখন ট্ৰাক এখন গৈ আছে তো সেইফালে চাওক নদী পানী বাঢ়ি গ'ল ৱাও চেলফি মাৰি আছে চ' অকণ শ্ল' যাওঁ নহ'লে একো নাই দিয়ক আপোনালোকৰ কাৰণে ভিডিঅ' বনাইছোঁ আপোনালোকে মৰম ভাল পোৱা দেখুৱাব যিহেতু ফাৰ্ষ্ট ভিডিঅ' এনেই বোলো বনাই চাওঁ অভিজ্ঞতা এটা হ'ব ন তেতিয়া নেক্সট টাইম ভালকৈ বনাব পাৰিম
ভালকে ভাল কভার গলে ভালকে কথা কব পাৰিম লাস্ট তো যাব মোটো প্রথমে লাজে লাগিছে এনেকে ক্যামেরা আগত লৈ ঘুরি বলে এটা মানুহৰ আগত এনেকে হেলমেটৰ ক্যামেরা লগে কোন ওয়েটো আহিছে বুলি আহিব তো এঙ্গেল তো কেনেকুৱা আহিছে জনাব কমেন্ট বক্সত বোলো গরম পানি এফালে যায় তো এইফালে বনাই আছে ইটো কাৰণে সেটা ভাল নহয় সিটো নাযাওঁ আৰু ঘূৰি আহিব লাগিব তো ঘূৰিটো এইখিনি বা অঁ নাযাওঁগৈ আৰু নেক্সট এদিন আহিম ইয়াত দেখুৱাম আপোনালোকক কি আছে ভিতৰত গৰম পানী যিসকলে নাজানে তো বলক এতিয়া ডাইৰেক্ট কিবা এটা খাবগৈ লাগিব গৈ এনেই আছে মেইন গেটখন ইয়াৰ পৰা আপোনালোকে আহিলে টিকেট লৈ সোমাব লাগিব মেবি বেছি টকা দাম বেছি দাম নহ'ব চাগে 10-20 টকা ল'ব কিবা সেইফালে ও এক্সিডেন্ট হ'ল ওহো এক্সিডেন্ট উহু বৰ ডাঙৰ এক্সিডেণ্ট ডাঙৰ এক্সিডেণ্ট উহ গছ মহতিয়াই হিৰ হৈ আছে কচু মহতীয়া গছ চছ ভাঙি দিলে তো এক্সিডেণ্ট এটা হ'ল সেইখিনিতে ডাঙৰ মেবি চাগে ডাঙৰ এক্সিডেণ্ট এটা হ'ল মেজিক দুখন আছিলে এখনে কণ্ট্ৰল হেৰুৱাই চাগে বৰষুণৰ কাৰণে গছত মহতীয়া আহিলে গছ চছ পৰি গ'ল গোটেই ভাঙি হয়তো মানুহে দুখ পোৱা নাই গাড়ীখন ইমান ডেমেজ হোৱা নাই তথাপিও মানে বৰষুণৰ বতৰত অলপ সাৱধানে চলাব লাগে ন আৰামছে চলাব লাগে আৰু যিহেতু পেছেঞ্জাৰ গাড়ী তেনেকুৱাতো পেছেঞ্জাৰ থাকিলে আৰু সাৱধানে চলাব লাগে সাৱধানতাৰ ফলতেই এনেকুৱা এক্সিডেণ্টবোৰ হয় আপোনালোকেও যাতে গাড়ী চলাওঁতে ছিট বেল্ট পৰিধান কৰে আৰু বাইক চলাওঁতে যাতে হেলমেট আৰু পুলিচৰ পৰা বাচিবলৈ বুলি নহয় নিজৰে ছেফটিৰ কাৰণে হেলমেট পিন্ধিব আপোনালোকে আশা কৰোঁ কোনোৱে যাতে বেছি দুখ নাই পোৱা ৰ'বলৈ নহ'ল আৰু এনেই ভিৰ লাগি আছে দাদা চাহ হ'ব নেকি অঁ ৰাইট গাইজ খাই লওঁ रुको जरा सबर करो बोला धक्का मुक्की नहीं करने का आराम से लेने का हाँ ऑल राइट गाइस उधर ही बैठे बिना हगल सीधा घर गए थे तो टाइम होल मास्टर है बजले तो सीधे ना करो कुछ कर दो ना তো অল ৰাইট গাইজ কেমেৰাটো বেটেৰী শেষ হ'ল সেইকাৰণে ভিডিঅ'টো বনোৱা নহ'ল ঘৰ পালোহি এতিয়া গতিকে যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কৰিব আৰু চেনেলত নতুন গাইছে যদি ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ছেট কৰি দিব যাতে মোৰ আহিবলগীয়া আৰু নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে প্ৰথম পায় ধন্যবাদ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ গতিকে আজিলৈ বাই বাই